লাগিছে বা বহুত কষ্ট হলো দি খেলিছিলি হয় ইতিমধ্যে গুয়াত অনুষ্ঠিত 37 সংখ্যক রাষ্ট্রীয় খেল প্রতিযোগিতার ভারোত্তোলন শাখাত অসমৰ জিয়রী ধেমাজিৰ সুসন্তান ধেমাজি সদরৰ বালিগাঁৱৰ দিতিমণি সোণোৱালে সোণৰ পদক আজুৰিবলৈ সক্ষম হৈছে আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ দিতিমণি সোণোৱালৰ বালিগাঁৱস্থিত বাসগৃহত আৰু মই এটা দৃশ্যাংশ দেখাব খুজিছোঁ যে এইখন ঘৰৰ পৰাই দিতিমণি সোণোৱালে প্ৰতিনিধিত্ব কৰি গৈছে সুদূৰ গুৱাত অনুষ্ঠিত যি ৰাষ্ট্ৰীয় খেল প্ৰতিযোগিতাৰ থলীলৈ কাৰণ এইখন ঘৰৰ পিতৃ মাতৃৰ যি অহোপুৰুষাৰ্থ প্ৰচেষ্টা আৰু সেই প্ৰচেষ্টাৰ বাবেই আজি এই সফলতা বুলি ক'ব লাগিব কাৰণ তেওঁলোকৰ প্ৰশিক্ষকসকলে যিধৰণে তেওঁলোকক নেয়া নেপেলাই প্ৰচেষ্টা অব্যাহত ৰাখিছিল আৰু দিতিমণি সোণোৱালেও বহু প্ৰত্যাহ্বানৰ মাজত ধেমাজিৰ বাটঘৰীয়াত তেওঁ প্ৰশিক্ষণ গ্ৰহণ কৰিছিল আৰু বৰ্তমান তেওঁ যিহেতু ৰাষ্ট্ৰীয় যি আচলতে যি ক্ৰীড়া প্ৰাধিকৰণৰ যি তেওঁলোকৰ ছাই আচলতে পাঞ্জাৱৰ পাটিয়ালা যি কেম্প আছে তাত তেওঁ প্ৰশিক্ষণ গ্ৰহণ কৰি আছিল আৰু অসম দলক প্ৰতিনিধিত্ব কৰি তেওঁ যোৱাকালি যি সফলতা লাভ কৰিলে ইতিমধ্যে দিতিমণি বাসগৃহত তেওঁলোকৰ শুভাকাংক্ষী তেওঁলোকৰ প্ৰশিক্ষক ইয়াত উপস্থিত হৈছেহি আমি দিতিমণি সোণোৱালৰ পিতৃ মাতৃ আছে আমি তেখেতলোকৰ পৰা আমি মনৰ অনুভৱ জানিব চেষ্টা কৰিম তাৰ পূৰ্বে আমি তেওঁলোকৰ যিসকল শুভাকাংক্ষী আছে আমি তেখেতলোকে যিহেতু পুৱাই তেওঁলোকৰ ঘৰলৈ আহিছে আমি পাৰিলে তেওঁলোকক কিছু মৰম যাচিব বিচাৰিব আপুনি আহকচোন যিহেতু কালি যিহেতু আপোনাৰ ছোৱালীয়ে যি সফলতা লাভ কৰিলে তাই কেনেধৰণে প্ৰেক্টিছ কৰিছিলে বা এই যে কালি যে পদক পালে কেনেকুৱা লাগিছে এতিয়া খুব ভালে লাগিছে বাৰু বহুত কষ্ট হ'লো দি খেলিছিলি তথাপিতো ইমানখিনি আগবাঢ়ি গ'ল মোৰ বহুত আনন্দ লাগিছে আজি মই তাকে ক'ব বিচাৰোঁ আৰু কেনেধৰণে প্ৰেক্টিছ কৰিছিলে কিমান কেনেকুৱা ধৰণৰ অসুবিধা কি কি অসুবিধাৰ মাজত তাই প্ৰেক্টিছ কৰিছিলে অসুবিধাটো খেলা ধূলা বহুত হেৰি সুবিধা মানে পাইছিলে ইয়াত বৰমা স্কুলৰ ফিল্ডত প্ৰেক্টিছ কৰিছিলে তাৰপিছত ভগৱানে তাইক ওপৰলৈ আগবঢ়াই নিলে ইমানখিনিতে হেৰি কৰি ধৰ্মেন্দ্ৰ ছাৰে বহুতখিনি আগবঢ়াই দিলে তেখেতক আৰু ইমানখিনি হেৰি কৰি পাইছেগৈ বাৰু ইমানখিনি ওপৰলৈ মোৰ আনন্দ লাগিছে সেয়া আনন্দৰ চকুলো কাৰণ মা এগৰাকী মাতৃয়ে অনুভৱ কৰে তেওঁৰ সন্তানক যেতিয়া ঘৰৰ পৰা উলিয়াই পঠিয়াব লগা হয় এয়া দিতিমণি সোণোৱালৰ মাতৃ ৰেখা সোণোৱাল আৰু পিতৃ আছে আপুনি যিহেতু দৈনিক পৰিশ্ৰম কৰি আপুনি হাজিৰা কৰিবলৈ ওলাই যায় তাৰপিছতে ছোৱালী যেতিয়া খেলিবলৈ যায় অভাৱ অভিযোগ যেতিয়া দিয়েহি তেতিয়া আপুনি কেনেধৰণে তাৰ যা যোগাৰ কৰে মই কি যা যোগাৰ কৰিম মই এই মাকে যিখিনি হেৰি কৰে সেইখিনি মাকেই শিকি থাকে আৰু তাৰ মই হাজিৰা মাজিৰা কৰি পইচাটো আনি মাকৰ হাতত দিওঁ আৰু মাকে এনেকুৱা ছোৱালীজনীক কি খৰচ লাগে কি খৰচ নালাগে সেইবোৰ দি থাকে আৰু দি থাকে এতিয়া এই তিনিজনী ছোৱালী মোৰ হয় তাই ডাঙৰ তাই ডাঙৰ আৰু বাকী দুগৰাকী কি কৰিছে এতিয়া বাকী দুগৰাকী পঢ়ি আছে আৰু এনেই এইবিলাক প্ৰাইভেট স্কুলতে তাই পঢ়া শুনা কেনেকুৱা কৰিছিলে তাই পঢ়া শুনা এতিয়া ডিগ্ৰী পালেগৈ আৰু ডিগ্ৰী পালেগৈ এতিয়া কালি যেতিয়া পদক পালে এই খবৰটো পোৱাৰ পিছত কেনেকুৱা লাগিছিলে খবৰটো পাই মনটো বিৰাট ভাল লাগিলে ভাল লাগিছে শুনি ভাল লাগিলে আশা কৰি আছিলোঁ এইটো হ'ব নেকি বুলি আশা কৰি আছিলে হয় হয় এয়া দিতিমণি সোণোৱালৰ মা পিতৃ মাতৃ আমি পুনৰবাৰ দেখুৱাইছোঁ এই দুগৰাকী পিতৃ মাতৃৰ যি তেওঁলোকৰ আশা সুধীয়া প্ৰচেষ্টা তেওঁলোকে মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে দিতিমণি সোণোৱালৰ পিতৃয়ে দৈনিক আচলতে শ্ৰম কৰি তেওঁ নিজৰ কন্যা তিনিগৰাকীকৈ কন্যা সন্তান আছে তেওঁ দিতিমণি সোণোৱাল যিটো জ্যেষ্ঠ আৰু দিতিমণি সোণোৱালে যি আচলতে তেওঁৰ পিতৃ মাতৃৰ যি আচলতে আশা সেই আশা যেন কালি সাকাৰ কৰিলে আৰু যিহেতু এই যাত্ৰা যে মাথোঁ আৰম্ভণি হৈছে এই মুহূৰ্তত কাৰণ এই আৰম্ভণি ইয়াৰ পৰা আগুৱাই যাব লাগিব দিতিমণি আৰু এই মুহূৰ্তত যিহেতু তেওঁৰ প্ৰশিক্ষক আছে আমি এইগৰাকী প্ৰশিক্ষক ধৰ্মেন্দ্ৰ কছাৰী আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম কালি আপোনাৰ ছাত্ৰী বুলি কৈছোঁ আপোনাৰ ছাত্ৰীয়ে যি সফলতা অৰ্জন কৰিলে কি অনুভৱ আচলতে আমি উৎফুল্লিত হৈছোঁ তাৰ সফলতাৰ বাবে দিদিমণি আচলতে 2018 চনৰ পৰা আজি ৱেইট লিফটিং খেলটিত জড়িত হৈছিল প্ৰথম তাই তাইক এটা আমি এটা বস্তু দেখিছিলোঁ তাই যিকোনো প্ৰতিযোগিতাতে ষ্টেট হওক বা নেশ্যনেল হওক বা ইণ্টাৰ ইউনিভাৰ্চিটি হওক প্ৰতিটো ক্ষেত্ৰতে তেওঁ যেতিয়া যায় সফলতা লাভ কৰে তাইৰ এটা গুণ ভাল তাই খুব অমায়িক
আৰু খুব চিনচিয়াৰকৈ প্ৰেক্টিচ কৰে। প্লাছ তাই সদায় মাক দেউতাকক সন্মান দিয়ে আৰু কোচসকলক তাই খুব ভক্তি কৰে। তাই এই সফলতা বুলি ভাবিছোঁ মই, তাইৰ ভৱিষ্যত দিনত তাই আৰু উজ্জ্বল কামনা কৰিছোঁ।